Hello students, welcome to my YouTube channel SSP Tuition Center. আজি আমি ডিসকাস কৰিব লৈছো ক্লাছ 10ৰ ফাৰ্ষ্ট ফ্লাইট নামৰ কিতাপত থকা প্ৰথম চেপ্টাৰ এ লেটাৰ টু গড পাৰ্টটো আমি কি কৰিম ফুল্লি এক্সপ্লেনেশ্যন কৰিম এছামিছত। ইয়াৰ ৰাইটাৰ হ'ল GL ফাউণ্টছ। তেনেহ'লে আহক আমি আজি ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। The house, the only one in the entire valley, sat on the crest of a low hill. কি কৈছে যে সমগ্ৰ উপত্যকাটোত একমাত্ৰ এটাই ঘৰ আছিল যি সৰু পাহাৰখনৰ শিখৰত অৱস্থিত আছিল। ইয়াত এণ্টায়াৰ মানে সমগ্ৰ, ভেলি মানে উপত্যকা, ক্ৰেষ্ট মানে শিখৰ বা পৰ্বতৰ উচ্চ অংশ। আমি এই পাঠটো ব্যাখ্যাৰ লগে লগে আমি কি কৰিম, যিবিলাক ডাঙৰ ডাঙৰ ৱাৰ্ড আছে বা কিছু কিছু ৱাৰ্ডৰ কি কৰি আমি মিনিংবিলাক কৈ যাম। তোমালোকে কি কৰিবা, এই ৱাৰ্ডৰ মিনিংবিলাক লিখি ল'বা, তোমালোকৰ সুবিধা হ'ব। From this height one could see the river and the field of ripe corn dotted with the flowers that always promised a good harvest. কি কৈছে, সেই উচ্চতাৰ পৰা কোনো লোকে তলৰ নদীখন ফুল আৰু শস্যৰে পৰিপূৰ্ণ খেতিপথাৰ প্ৰত্যক্ষ কৰিব পাৰিছিল, যিয়ে সদায় এক ভাল ফচল দিছিল। তাৰপিছত কি কৈছে, the only thing the earth needed was a downpour or at least a shower. কি কৈছে যে খেতি মাটিত প্ৰয়োজন হোৱা একমাত্ৰ বস্তুটো আছিল প্ৰচুৰ বৃষ্টিপাত বা কমপক্ষে এজাক বৰষুণ। লেঞ্চ যিটো কি কৰিছিল, খেতি কৰিছিল, শস্য খেতি কৰিছিল, সেই খেতিৰ কিহৰ প্ৰয়োজন হৈছিল, কমপক্ষে কি বৰষুণৰ প্ৰয়োজন হৈছিল। তাৰপিছত কি কৈছে, থ্ৰু আউট দ্য মৰ্নিং লেঞ্চ who knew his fields intimately had done nothing else but see the sky towards the northeast. লেঞ্চে কি ৰাতিপুৱাৰে পৰাই লেঞ্চে কি কৰি আছিল, যিয়ে তেওঁৰ খেতিপথাৰখন ভালদৰে জানিছিল। লেঞ্চৰ যিটো খেতিপথাৰ আছিল, সেই খেতিপথাৰৰ বিষয়ে লেঞ্চে কি ভালদৰে জানিছিল। উত্তৰ পূবৰ আকাশখনৰ পিনে চোৱাৰ বাহিৰে আন একোকে কাম কৰা নাছিল। লেঞ্চয়ে মানে গোটেই দিন কি কৰিছিল, মানে উত্তৰ পূব দিশত কি চাই আছিল, যে বৰষুণ আহিব আহিব বুলি চাই আছিল। কি কৈছে পিছত, নাও উই আৰ ৰিয়েলি গোয়িং টু গেট চাম ৱাটাৰ ওমেন। আমি এতিয়া সঁচাকৈয়ে কিছু পানী পাবলৈ ওলাইছো প্ৰিয়া। প্ৰিয়া বুলি কাক কৈছে, ইয়াত তেওঁৰ ৱাইফক কৈছে। দি ওমেন হু ৱাজ প্ৰিপেয়াৰিং চাফাৰ। লেঞ্চৰ ৱাইফে কি আছিল, কি কৰি আছিল, দুপৰীয়াৰ অন্তিম আহাৰ প্ৰস্তুত কৰি থকা মহিলাগৰাকী কি আছিল, উত্তৰ দিছিল, ৰিপ্লাইড মানে উত্তৰ দিছিল, য়েছ গড উইলিং, ভগৱানৰ ইচ্ছা। ইয়াত ৰিয়েলি বুলি কি কৈছে, সঁচাকৈ বা প্ৰকৃততে, প্ৰিপেয়াৰিং মানে প্ৰস্তুত কৰি থকা, চাফাৰ মানে দুপৰীয়াৰ আহাৰ, ৰিপ্লাইড মানে
উত্তৰ দিছিল। উইলিং মানে ইচ্ছা কৰা। নেক্সট কি কৈছে দ্য older boys were working in the field while the smaller ones were playing near the house until the women called to them all, come for dinner. কি কৈছে? ডাঙৰ ল'ৰাকেইটাই খেতি পথাৰত কাম কৰি আছিল আৰু সৰু ল'ৰাকেইটাই ঘৰৰ ওচৰতে খেলি আছিল। তেতিয়া লেন্সৰ ৱাইফে সিহঁতক সকলোকে মাতিছিল, আহাৰ গ্ৰহণ কৰিবলৈ আহা। It was during the meal that খাদ্য গ্ৰহণ কৰাৰ সময়ত just as Lenso had predicted, big drops for rain began to fall. তাৰপিছত কি কৈছিল? ঠিক লেন্সৱে পূৰ্ব অনুমান কৰাৰ দৰে বৰষুণৰ ডাঙৰ টোপাল পৰিবলৈ আৰম্ভ কৰিছিল। In the northeast, huge mountains of clouds could be seen approaching. কি হৈছে? উত্তৰ পূব দিশত মেঘৰ বিশাল পাহাৰ আহি থকা যেন দেখা গৈছিল। তাৰপিছত কি হৈছে? The air was fresh and sweet. এয়াৰ মানে বতাহ কি আছিল? বতাহজাক সতেজ আৰু মধুৰ আছিল। ফ্ৰেছ মানে সতেজ আৰু সুইট মানে মধুৰ আছিল। The man went out for no other reason than to have the pleasure of feeling the rain on his body, and when he returned, he exclaimed, "These are not raindrops falling from the sky, they are new coins." পিছত কি কৈছিল? মানুহজনে বৰ্ষাৰ আনন্দ নিজৰ শৰীৰত অনুভৱ কৰিবলৈ বাহিৰলৈ ওলাইছিল। কি আছিল? লেন্সৱে কি কৰিছিল? সেই বৰ্ষাৰ মানে বৰষুণৰ আনন্দ নিজৰ শৰীৰত অনুভৱ কৰিবলৈ কি কৰিছিল? বাহিৰলৈ ওলাইছিল আৰু যেতিয়া উভতিছিল তেওঁ উচ্চস্বৰে চিঞৰি কৈছিল, আকাশৰ পৰা সেইবোৰ বৰষুণৰ টোপাল পৰা নাই, সেয়া হৈছে নতুন মুদ্ৰা। কি কৈছে? সেয়া হৈছে কি? নতুন মুদ্ৰা। The big drops are 10 cent pieces and the little ones are 5s. ডাঙৰ টোপালবোৰ যে কি আছিল? ড্ৰপ মানে কি? বৰষুণৰ টোপাল। ডাঙৰ টোপালবোৰ 10 চেণ্ট মুদ্ৰা, পিচিছ মানে মুদ্ৰাৰ লগত তুলনা কৰিছে, আৰু সৰু টোপালবোৰ 5 টকা বা 5 চেণ্ট মুদ্ৰাৰ লগত তুলনা কৰিছে। With a satisfied expression, he regarded the field of ripe corn with its flower. এক সন্তুষ্টপূৰ্ণ ভাৱেৰে তেওঁৰ ফুলেৰে পৰিপূৰ্ণ পকা শস্য পথাৰখনৰ বৰষুণৰ আৱৰে আৱৰি থকা দেখিছিল। Dropped in a curtain of rain, but suddenly a strong wind began to blow, and along with the rain very large hailstones began to fall. কিন্তু সাডেনলি মানে হঠাতে, বাট মানে কিন্তু হঠাতে শিলাবৃষ্টিৰে সৈতে এক প্ৰচণ্ড বতাহ
প্ৰবাহিত হ'বলৈ আৰম্ভ কৰিছিল। This truly did resemble new silver coins. এইবোৰ সঁচাকৈয়ে নতুন মুদ্ৰা সদৃশ আছিল। The boys exposing themselves to the rain and out to collect the frozen pearls. ল'ৰাবিলাকে কি কৰিছিল? শীতল বৰফৰ টুকুৰাবোৰ, ফ্ৰজেন মানে শীতল বৰফৰ টুকুৰাবোৰ সংগ্ৰহ কৰিবলৈকে বাহিৰলৈ দৌৰি ওলাই আহিছিল। It's really getting bad now. দুখিত হৈ লেন্সই কৈছিল। Exclaimed the man. এতিয়া ইয়া নিশ্চিতভাৱে বেয়া হ'বলৈ চিঙুৰি কৈছিল, ইয়া নিশ্চিতভাৱে বেয়া হ'বলৈ ধৰিছে। I hope it passes quickly. মই আশা কৰোঁ ই সোনকালে সমাপ্ত হ'ব। It did not pass quickly. ই শীঘ্ৰে সমাপ্ত হোৱা নাছিল। For an hour the hail rained on the house, the garden, the hillside, the cornfield, on the whole valley. এক ঘণ্টা ধৰি an hour মানে এক ঘণ্টা ধৰি শিলাবৃষ্টি মোৰ ঘৰ, দুৱাৰ, বাগিচা, পাহাৰত, শস্য পথাৰত আৰু সমগ্ৰ উপত্যকাটোত হৈয়ে আছিল। The field was white as if covered with salt. খেতিপথাৰ এনেকুৱা বগা দেখা গৈছিল যেন ই নিমখেৰে আৱৰি আছে। Not a leaf remained on the trees. গছ-গছনিবোৰত এটাও পাত লাগি থকা নাছিল। The corn was totally destroyed. শস্যসমূহ সম্পূৰ্ণৰূপে কি হৈছিল? নষ্ট হৈছিল। ইয়াত destroyed মানে কি? নষ্ট হোৱা। Totally মানে সম্পূৰ্ণৰূপে। The flowers were gone from the plants. গছবোৰৰ পৰা ফুলবিলাক সৰি পৰিছিল। Lance's soul was filled with sadness. লেন্সৰ মনটো দুখেৰে ভৰি পৰিছিল। ইয়াত কি কৈছে? সোল মানে আত্মা, sadness মানে দুখ। When the storm had passed, he stood in the middle of the field and said to his sons. যেতিয়া ধুমুহা শেষ হৈছিল, ইয়াত কি আছে? storm মানে ধুমুহা। যেতিয়া ধুমুহা শেষ হৈছিল তেতিয়া তেওঁৰ শস্য পথাৰৰ মাজত থিয় হৈ আছিল আৰু তেওঁ পুতেকক কৈছিল, A plague of locusts would have left more than this. শস্য বিনষ্টকাৰী পোকেও ইয়াতকৈ অধিক এৰি যায়। The hail has left nothing. শিলা বৰষুণে একোকে এৰা নাই। This year we will have no corn. এই বছৰ আমি অকলো ফচল নাপাম। That night was a sorrowful one. সেই নিশাটো এক বেদনাপূৰ্ণ নিশা আছিল। All our work for nothing. আমাৰ সকলো কষ্ট অথলে গ'ল। There are no one who can help us. আমাক সহায় কৰিবলৈ কোনো নাই। We will
অল গো হাংগ্ৰি দিছ ইয়াৰ। এই বছৰ আমি সকলোৱে অনাহাৰে থাকিব লাগিব। ইয়াত হাংগ্ৰি মানে ভোকাতুৰ বা অনাহাৰ। তেনেহ'লে আজি আমি এই ভিডিঅ'টো ইমানতে সামৰি মাৰিম। নেক্সট পাৰ্টত আমি যিখিনি বাকী আছে সেইখিনি আমি ডিছকাছ কৰিম। তোমালোকে ভিডিঅ'টো লাইক কৰিবা, শ্বেয়াৰ কৰিবা, ছাবস্ক্ৰাইব কৰিবা, লগতে বন্ধু বান্ধৱৰ লগত শ্বেয়াৰ কৰিবা আৰু ভিডিঅ'টো ভাল লাগিলে তোমালোকে কমেণ্ট কৰিবা। থেংক ইউ ছ' মাছ এই ভিডিঅ'টো সম্পূৰ্ণ দেখাৰ কাৰণে।